অন্নপ্ৰসন্ন খাই মানে মই ৰাতিপুৱা আহি আছোঁ আৰু। আহি থাকোঁতে মই বাইলেনত সোমালোঁ মাত্ৰ, সোমোৱাৰ লগে লগে মানে দুজন ল'ৰা মোৰ বাইকত পিছে পিছে আহি আছে। কিন্তু মই ল'ৰাকেইটাক অলৰেডি মই দেখা পাইছোঁ মই সিহঁতক, কিন্তু ফুল হেলমেট পিন্ধা আছিলে। তাৰপিছত আৰু মই ভাবিছোঁ আমাৰ বাইলেনৰে কোনোবা মানুহ আহিছে নেকি, আগে পিছে তেনেকুৱা আহি থাকে। মোৰ পিছে পিছে এজন আহিছে আৰু এজন বাইকত আছে। তাৰপিছত আধা বাট পোৱাৰ লগে লগে মানে ভিডিঅ' ফুটেজতহে আমি দেখিলোঁ যে মানে পকেটৰ পৰা যে সেই আৰ্মছটো ওলাইছে, পিষ্টল ওলাইছে। তাৰপিছত পকেটৰ পৰা যেতিয়া পিষ্টলটো ওলাইছে, মই তেতিয়া মোক এনেকৈ আহি মই ভাবিছোঁ ফ্ৰণ্টৰ মানে বাইদেউ ঘৰত আহিছে চাগে ল'ৰা দুজন, তাতে সিহঁতৰ সন্মুখতে মানে বাইকখন ঘূৰালে। তাৰপিছত মই আৰু মানে অকণ বাটটো অলপ এৰি দিলোঁ যাবৰ কাৰণে। তেতিয়া এৰি দিয়াৰ লগে লগে তেওঁ মোক একদম মানে বুকত ধৰিছে, চেনটো দিবিনে নেদেখ, চেনটো দিবিনে নেদেখ, পিষ্টলটো দেখুৱাই পেলাই। তেতিয়া আৰু মই মানে অলপ মানে ভয়ো লাগি গ'ল পিষ্টলটো দেখা পায়। যদি পিষ্টলটো নাথাকিলে মই তাক ধৰিব পাৰিলোঁ হয়, কিন্তু এজনে বাইক ষ্টাৰ্ট দি আছিলে, বাইকখন আগত গৈ তাৰপিছত এই কাঢ়ি পেলাই লৈ পেলাই মোৰ মানে হেৰি আছিলে, লকেটটো আছিলে, লকেটটো পৰি গ'ল, তেওঁ লকেটটো বুটিল। তেওঁ বাইদেউটো মানে কেমেৰাটো মানে কাভাৰ নকৰিলে সেইখিনি, বাইদেউটো কেমেৰাটো মানে অকণ ওপৰত আছিলে চি চি কেমেৰাটো, তাৰ তলৰখিনি মানে হেৰি নকৰিলে আৰু। তাৰপিছত আৰু তেওঁলোকে ওলাই গুচি গ'ল আৰু। তাৰপিছত আহিছে ছাৰহঁতে আহিছে অকণমান, মইতো পিছৰখিনিতো দেখা পোৱা নাই ন, ভিডিঅ' ফুটেজত গোটেইখিনি ওলাই গৈছে। তেওঁ মানে আহি আধা ৰাস্তাৰ পৰা মানে মানে হেৰিটো ওলাই লৈছে, আৰ্মছটো ওলাইছে, আৰ্মছটো ওলাই মোৰ মূৰত দিছে, দি পেলাই কৈছে হেৰি কিবাটো দিবিনে নিদিয়ক, ফোনৰ চেনটো দিবিনে নিদিব, চেনটো দিবিনে নিদিয়ক এনেকৈ। কিন্তু মোৰ ভাগ্য ভাল, মোৰ কাণটো ছিঙিব নোৱাৰিলে, কাণত নধৰিলে, অকল ডিঙিত লৈ গ'ল। ডিঙিত এইখিনিত অকণমান দুখ পাইছোঁ এতিয়া। তাৰপিছত তাতে এইখিনি দুখ পাইছিলোঁ, চাল গৈছিলে, মোক পেলাই গোটা মাৰি পেলাই দিছে, মানে অলপ টনা আজোৰা হ'ল যে চেনটোৰ কাৰণে, টনা আজোৰা হওঁতে মোক গোটা মাৰি পেলাই দিলে। অন্নপ্ৰসন্ন খাই মানে মই ৰাতিপুৱা আহি আছোঁ আৰু। আহি থাকোঁতে মই বাইলেনত সোমালোঁ মাত্ৰ, সোমোৱাৰ লগে লগে মানে দুজন ল'ৰা মোৰ বাইকত পিছে পিছে আহি আছে। কিন্তু মই ল'ৰাকেইটাক অলৰেডি মই দেখা পাইছোঁ মই সিহঁতক, কিন্তু ফুল হেলমেট পিন্ধা আছিলে। তাৰপিছত আৰু মই ভাবিছোঁ আমাৰ বাইলেনৰে কোনোবা মানুহ আহিছে নেকি, আগে পিছে তেনেকুৱা আহি থাকে। মোৰ পিছে পিছে এজন আহিছে আৰু এজন বাইকত আছে। তাৰপিছত আধা বাট পোৱাৰ লগে লগে মানে ভিডিঅ' ফুটেজতহে আমি দেখিলোঁ যে মানে পকেটৰ পৰা যে সেই আৰ্মছটো ওলাইছে, পিষ্টল ওলাইছে। তাৰপিছত পকেটৰ পৰা যেতিয়া পিষ্টলটো ওলাইছে, মই তেতিয়া মোক এনেকৈ আহি মই ভাবিছোঁ ফ্ৰণ্টৰ মানে বাইদেউ ঘৰত আহিছে চাগে ল'ৰা দুজন, তাতে সিহঁতৰ সন্মুখতে মানে বাইকখন ঘূৰালে। তাৰপিছত মই আৰু মানে অকণ বাটটো অলপ এৰি দিলোঁ যাবৰ কাৰণে। তেতিয়া এৰি দিয়াৰ লগে লগে তেওঁ মোক একদম মানে বুকত ধৰিছে, চেনটো দিবিনে নেদিয়ক, চেনটো দিবিনে নেদিয়ক, পিষ্টলটো দেখুৱাই পেলাই। তেতিয়া আৰু মই মানে অলপ মানে ভয়ো লাগি গ'ল পিষ্টলটো দেখা পায়। যদি পিষ্টলটো নাথাকিলে মই তাক ধৰিব পাৰিলোঁ হয়, কিন্তু এজনে বাইক ষ্টাৰ্ট দি আছিলে, বাইকখন আগত গৈ তাৰপিছত এই কাঢ়ি পেলাই লৈ পেলাই মোৰ মানে হেৰি আছিলে, লকেটটো আছিলে, লকেটটো পৰি গ'ল, তেওঁ লকেটটো বুটিল। তেওঁ বাইদেউটো মানে কেমেৰাটো মানে কাভাৰ নকৰিলে সেইখিনি, বাইদেউটো কেমেৰাটো মানে অকণ ওপৰত আছিলে চি চি কেমেৰাটো, তাৰ তলৰখিনি মানে হেৰি নকৰিলে আৰু। তাৰপিছত আৰু তেওঁলোকে ওলাই গুচি গ'ল আৰু। তাৰপিছত আহিছে ছাৰহঁতে আহিছে অকণমান, মইতো পিছৰখিনিতো দেখা পোৱা নাই ন, ভিডিঅ' ফুটেজত গোটেইখিনি ওলাই গৈছে। তেওঁ মানে আহি আধা ৰাস্তাৰ পৰা মানে মানে হেৰিটো ওলাই লৈছে, আৰ্মছটো ওলাইছে, আৰ্মছটো ওলাই মোৰ মূৰত দিছে, দি পেলাই কৈছে হেৰি কিবাটো দিবিনে নিদিয়ক, ফোনৰ চেনটো দিবিনে নিদিব, চেনটো দিবিনে নিদিয়ক এনেকৈ। কিন্তু মোৰ ভাগ্য ভাল, মোৰ কাণটো ছিঙিব নোৱাৰিলে, কাণত নধৰিলে, অকল ডিঙিত লৈ গ'ল। ডিঙিত এইখিনিত অকণমান দুখ পাইছোঁ এতিয়া। তাৰপিছত তাতে এইখিনি দুখ পাইছিলোঁ, চাল গৈছিলে, মোক পেলাই গোটা মাৰি পেলাই দিছে, মানে অলপ টনা আজোৰা হ'ল যে চেনটোৰ কাৰণে, টনা আজোৰা হওঁতে মোক গোটা মাৰি পেলাই দিলে।